ধোঁয়াচাঙত স্বচ্ছতা, শিৱসাগৰ নগৰৰ দুৰৱস্থা, আৱৰ্জনাত পোত গৈছে শিৱসাগৰ নগৰ, কুম্ভকৰ্ণ নিদ্ৰাত প্ৰশাসন। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত দুবাৰকৈ স্বচ্ছতাৰ বাবে সন্মান লাভ কৰা শিৱসাগৰ নগৰত এতিয়া ধোঁৱাচাঙত উঠিল স্বচ্ছতা। বিগত প্ৰায় দহ দিন ধৰি চাফাই কৰ্মীয়ে কৰ্মবিৰতি লোৱাৰ অজুহাতত এতিয়া নগৰখন দুৰ্গন্ধ আৰু কদৰ্যময় পৰিৱেশে বিৰাজ কৰিছে। পৌৰসভা সম্পূৰ্ণৰূপে জিলা প্ৰশাসনৰ অধীনত থকাৰ পাছতো জিলা উপায়ুক্তই বিষয়টোত কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰো অভিযোগ উত্থাপিত কৰিছে ৰাইজে। গোট খাই থকা আৱৰ্জনাই এতিয়া পুতি দুৰ্গন্ধময় কৰি তুলিছে শিৱসাগৰ নগৰ, যাৰ বাবে পথচাৰী, স্থানীয় ৰাইজ, ব্যৱসায়ী যথেষ্ট কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছে। জিলা প্ৰশাসন, বিয়াগম পৌৰসভা, স্থানীয় বিধায়ক সকলোকে দোষাৰোপ কৰিছে এতিয়া সৰ্বসাধাৰণ ৰাইজে। সকলোৱে জনা উচিত যে ইতিহাস প্ৰসিদ্ধৰ শিৱসাগৰত এনেধৰণৰ লেতেৰা জাবৰ জোঁথৰে আমাৰ শিৱসাগৰবাসীৰ কাৰণে লজ্জাজনক। গতিকে আমি বিনম্ৰতাই অনুৰোধ জনাম, শিৱসাগৰ পৌৰসভা আছে, এখন ডাঙৰ পৌৰসভা, যিখন পৌৰসভাৰ শতবৰ্ষ গৰকিলে, আৰু তাৰোপৰি জিলা প্ৰশাসন আছে, দুয়োটাৰ অনুষ্ঠানৰ যিটো আমাৰ যুগ্ম, সেই যুগ্মতা প্ৰচেষ্টাত আমাৰ এই যিখিনি জাবৰ জোঁথৰ আছে সেইখিনি নিৰ্মূল কৰিব লাগে অতি শীঘ্ৰে। কাৰণ আমাৰ ইতিহাস প্ৰসিদ্ধ শিৱসাগৰৰ নাম সদায় উজ্জ্বল জ্যোতিষ্কৰ দৰে জিলিকি আছে। আজি তিনি চাৰিদিন ধৰি এনেধৰণৰ জাবৰৰ গোন্ধত মানুহ অহা যোৱা কৰিব পৰা নাই, আৰু বিদেশৰ লোক আহি পিনে নিজে নাকত মানে হাত দি পিনে গোটেই কাম অহা যোৱা কৰিছে। এয়া দেখি আমাৰ শিৱসাগৰ বাকী হিচাপে আমি লজ্জাবোধ কৰিছোঁ। শীঘ্ৰে যদি কোনো উচিত ব্যৱস্থা গ্ৰহণ কৰা নহয়, নগৰবাসীলৈ স্বাস্থ্যৰ ভাবুকি অহাটো যে নিশ্চিত সেয়া নুই কৰিব নোৱাৰি। শিৱসাগৰৰ পৰা ববিতা ভৰালীৰ প্ৰতিবেদন, ঈশান নিউজ।